নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব আৰ্জেন্ট ৰিক্ৰুইটমেন্ট অফ এ ডিপ্লোমা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ মেল ফৰ সাইট তো প্ৰথমৰ পোষ্টটো হৈছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ যাৰ কাৰণে ডিপ্লোমা কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ বিভাগত এই পোষ্টটোৰ কাৰণে অনলি মেল সকলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে মিনিমাম এক্সপেৰিয়েন্স বিচৰা হৈছে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে সেকেন্ড পোষ্টটো হৈছে সিভিল ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে মেল সকলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 2 বছৰ ওয়ার্ক এক্সপেৰিয়েন্স ইন বিল্ডিং কনস্ট্ৰাকশনৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে 3 নম্বৰ পোষ্টটো হৈছে এক্সিকিউটিভ এসিস্ট্যান্ট ফৰ অফিস তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে কোৱালিফিকেশন ইয়াৰ লগতে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যদি কোনোবা ইন্টাৰেস্টেড আছে পোষ্টসমূহৰ কাৰণে আবেদন কৰিবৰ কাৰণে তো এটা যেটো মেল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম বা সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট টু 20 সেপ্টেম্বৰলৈকে দিয়া হৈছে কোনোবা যদি ইন্টাৰেস্টেড আছে ইয়াতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সেকেন্ড পোষ্টটো হৈছে এ ডিস্ট্ৰিবিউটৰ ফাৰ্ম কোম্পানী ৰিকোয়াৰ্স পোষ্ট মুকলি কৰা হৈছে দুটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে জুনিয়ৰ একাউন্টেন্ট মেল সকলে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো হৈছে সিনিয়ৰ সেলস এক্সিকিউটিভ ASM for marketing of products sunmaker plywood waves etc এখিনি প্ৰডাক্টৰ ওপৰত আপোনালোকে কাম কৰিব লাগিব এৰিয়াটো হৈছে জব লোকেশনটো হৈছে গুৱাহাটী এণ্ড নৰ্থ ইষ্ট এৰিয়া তো এই পোষ্টটো গুৱাহাটী আৰু নৰ্থ ইষ্টত কাম কৰিব পাৰিব মিনিমাম এক্সপেৰিয়েন্স 1 বছৰ বিচৰা হৈছে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো নম্বৰ দিয়া হৈছে তাতে আপোনালোকে কন্টাক্ট কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে সকলোখিনি জানিব পাৰিব ইয়াতে এটা মেইল দিয়া হৈছে মেইলত আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে লাষ্ট ডেট 20 সেপ্টেম্বৰলৈকে দিয়া হৈছে সোনকালে আবেদন কৰি ল'ব সো বন্ধুসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো এটা লাইক কৰি দিব ইয়াৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড বিএড অৰ Montessori trained teacher বিচৰা হৈছে for Spars Zoo Road 6 mile and Beltola branchৰ কাৰণে টিচাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আপোনালোকে পোষ্টৰ কাৰণে যদি আবেদন কৰিব বিচাৰে বিএড কৰা হ'ব লাগিব ক্যান্ডিডেট সকল কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট 20 সেপ্টেম্বৰলৈকে দিয়া হৈছে ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড ফৰ এ ৰেপুটেড কোম্পানী এটা ৰেপুটেড কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টসমূহ হৈছে 1 নম্বৰ পোষ্টটো সিভিল ইঞ্জিনিয়াৰ শিক্ষাগত অৰ্হতা বি সিভিল বিচাৰিছে ইয়াৰ লগতে 4 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ইন বিল্ডিং ওয়াৰ্কছৰ ওপৰত কাম কৰা 4 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশন হৈছে যোৰহাট এণ্ড গুৱাহাটী সেকেন্ড পোষ্টটো হৈছে অফিস এক্সিকিউটিভ গ্ৰেজুৱেট কৰা হ'ব লাগিব উইথ 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স লাগিব অফিস ওয়াৰ্কৰ কাম কৰা ইয়াৰ জব লোকেশনটো হৈছে গুৱাহাটী ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি আৰু আপোনালোকে কিবা অধিক জানিব বিচাৰে নম্বৰত যোগাযোগ কৰি সকলোখিনি জানি ল'ব পাৰিব লাষ্ট ডেট 20 সেপ্টেম্বৰলৈকে দিয়া হৈছে ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড স্পোকেন ইংলিছ and mathematics Olympiad teacher for Guwahati তো গুৱাহাটী শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকে ইংলিছ ভাষা ভালদৰে ক'ব পৰা হ'ব লাগিব ম্যাথমেটিক্স আৰু ইংলিছ পঢ়াব পৰা হ'ব লাগিব অলিম্পিয়াডত আপোনালোকৰ শিক্ষক বিচৰা হৈছে ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে দিয়া মেইলটোত আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি ল'ব পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে 6 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড এনটিটি পিআৰটি এণ্ড টিজিটি তো এই পোষ্টটো শিক্ষকৰ পোষ্টে হয় ইয়াত আপোনালোকৰ কম্পিউটাৰ সায়েন্স ইংলিছ সায়েন্স সোশ্যাল সায়েন্স ম্যাথমেটিক্স এইসমূহ সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে ইয়াৰ লগতে পিইটি ফৰ বিমলা একাডেমি CBSE
এফিলিয়েশ্যন নম্বৰ 230191 জখলাবন্ধা তো পোষ্টটো জখলাবন্ধাৰ ফালৰ পৰা মুকলি কৰা হৈছে বিমলা একাডেমি ফালৰ পৰা CBSE স্কুলত আপোনালোকে কাম কৰিব লাগে আৰু ইয়াতে আপোনালোকে এই সাবজেক্টসমূহ পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা লাগিব as per CBSE norms well first in English তো ইংলিশ সাবজেক্টটো ভালদৰে ক'ব পৰা হ'ব লাগিব salary negatable কিমান টকা দৰমহা দিয়া হ'ব এটো ইয়াতে মেনশন কৰা হোৱা নাই এটা ভাল পেকেজ আপোনালোকে পাই যাব selected candidate will be call for interview তো এটা আপোনালোকৰ যোনসমূহ ক্যান্ডিডেটক সিলেক্ট কৰিব তেওঁলোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব ইছুক প্ৰাৰ্থী সকলে ইয়াতে দিয়া মেইলটোত আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু দুটা WhatsApp নম্বৰ দিয়া হৈছে WhatsAppৰ যোগেৰে আপোনালোকে মেইল সেন্ড কৰি ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ পিছত 7 নম্বৰ পোষ্টটো হৈছে গাৰ্লছ PG ইন সৰ্থিবাৰী গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে পোষ্টটো মুকলি কৰিছে এক্সপেৰিয়েন্স ফিমেল কুক মহিলা ৰান্ধনী বিচৰা হৈছে এক্সপেৰিয়েন্স থকা এলিজিবিলিটি হিন্দু বেংগলী আসামিজ হিন্দু ট্ৰাইবেল বিহাৰী ক্যান এপ্লাই তো ইয়াতে যোনসমূহ এলিজিবিলিটি মেনশন কৰা হৈছে এই সমূহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ফুডিং এণ্ড লোডিং উইল বি প্ৰভাইডেড এটা থকা আৰু খোৱা ফ্ৰী পাই যাব can bring one children with her salary 6000 পৰা 8000 টকা কৈ দিয়া হ'ব শিক্ষাগত অৰ্হতা no qualification need anyone can apply তো ইয়াতে শিক্ষাগত অৰ্হতা দিয়া নাই কোনো ধৰণৰ শিক্ষাগত অৰ্হতা নালাগে সকলোৱে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো ইছুক প্ৰাৰ্থী সকলে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যদি কোনোবা মহিলা ৰান্ধনী কৰিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ আৰু যদি পোষ্টৰ বিষয়ে কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে পাৰ্টস মেনেজাৰ সেলস মেনেজাৰ টেলিকলাৰ সেলস এক্সিকিউটিভ ষ্ট'ৰ কিপাৰ হেল্পাৰ required for automobile dealer at গড়চুক গুৱাহাটী এণ্ড খুটিকটীয়া নগাঁও তো এই তিনিটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে স্পেয়াৰ পাৰ্টস মেনেজাৰ সেলস মেনেজাৰ টেলিকলাৰ সেলস এক্সিকিউটিভ ষ্ট'ৰ কিপাৰ আৰু হেল্পাৰ এইকেইটা বিভাগত পোষ্ট মুকলি কৰিছে অটোমোবাইল ডিলাৰৰ ফালৰ পৰা আৰু ইয়াতে লোকেশন দিয়া হৈছে গড়চুক গুৱাহাটী খুটিকটীয়া আৰু নগাঁও তো যদি কোনোবা ইন্টাৰেষ্টেড এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিবৰ কাৰণে আৰু এই লোকেশনত যদি পোষ্ট বিচাৰি আছে তেতিয়াহলে আপোনালোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে ৰিজিউম সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি আজিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব 9 নম্বৰ পোষ্টটো হৈছে urgently required maths and reasoning faculty for SSC bank RRB exam for reputed coaching institute in Guwahati তো গুৱাহাটীত ৰেপুটেড কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ মেথছ আৰু ৰিজনিং পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে আৰু এই ৰেপুটেড কোচিং ইনষ্টিটিউটত আপোনালোকৰ SSC বেংক RRB এই জবসমূহৰ কাৰণে কেনেকুৱা ধৰণৰ এক্সাম আহিব কেনেকুৱা ধৰণৰ এক্সাম দিব লাগিব সেই বিষয়ে প্ৰিপাৰেচন কৰা হয় সেই বিষয়ে পঢ়ুৱা হয় গতিকে কোনোবা যদি ইন্টাৰেষ্টেড আছে ইয়াত জব কৰিবৰ কাৰণে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰ দুটাত আপোনালোকে কন্টাক্ট কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট আজিলৈকে দিয়া হৈছে আজিৰ ভিতৰত এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 10 নম্বৰ পোষ্টটো হৈছে গ্লোবেল স্পিৰিটছ ইণ্ডিয়া ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো হৈছে একাউণ্টছ এছিষ্টেণ্ট লোকেশন গুৱাহাটী আসাম ইণ্ডিয়া ইয়াতে এবাউট আছ দিয়া হৈছে গোটেইখিনি আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব মই পঢ়ি থাকিলে ভিডিওটো বহুত দীঘল হৈ যাব যেটো আপোনালোকে চাই পিছত আমনি পাব সেইভাবে এটা প্ৰফাইল ব্ৰিফিং আৰু এবাউট গোটেইখিনি দিয়া হৈছে গোটেইখিনি ভালদৰে আপোনালোকে পঢ়ি চাই পোষ্টৰ কাৰণে যদি আবেদন কৰিব পাৰে আবেদন কৰি ল'ব এক্সপেৰিয়েন্সটো বিচৰা হৈছে মিনিমাম 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স একাউণ্টছৰ ওপৰত ইয়াৰ লগতে যোন সকলে এপ্লাই কৰিব তেওঁলোক বেচেলাৰ ডিগ্ৰী হ'ব লাগিব একাউন্টিং অৰ ফাইনান্সৰ বেনিফিট দিয়া হ'ব বহুতো বেনিফিট দিয়া হ'ব ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আজিৰ ভিতৰত আজিলৈকে লাষ্ট ডেট দিয়া হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে আজিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 11 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্ট জব ভেকেন্সি ইন আৱাৰ অৰ্গেনাইজেশ্যন MVS ACME
আই টেকনলজিজ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে পোষ্ট 2 ইয়াৰ লেভেল 2 এনালিসিষ্ট বঙাইগাঁও অসমত এই পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্টটো হৈছে ডাটা কালেক্টৰছ 4 পাৰ্সন ডাটা কালেক্টৰছত 4টা পোষ্ট মুকলি কৰা হৈছে বঙাইগাঁও অসম 3 নম্বৰ পোষ্টটো হৈছে ডাটা কালেক্টৰ 1 পাৰ্সন জাগদলপুৰ ছত্তীশগড় 3 নম্বৰ পোষ্টটো ছত্তীশগড়ত মুকলি কৰা হৈছে 4 নম্বৰ পোষ্টটো হৈছে ডাটা কালেক্টৰ 3 পাৰ্সন উইথ CSI ইনস্ট্ৰুমেন্ট বাট ইন পাঞ্জাব তো এই পোষ্টটো পাঞ্জাবত মুকলি কৰিছে আৰু ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে ডাটা কালেক্টৰছ 2 পাৰ্সন জামনগৰ গুজৰাট 6 নম্বৰ পোষ্টটো হৈছে লেভেল 2 এনালিসিষ্ট উইথ পেপাৰ প্লেন্ট এক্সপেৰিয়েন্স সুৰত গুজৰাটত এই পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ পিছত 7 নম্বৰ পোষ্টটো লেভেল 2 এনালিসিষ্ট ৰায়গড় ছত্তীশগড়ত পোষ্টটো মুকলি কৰা হৈছে তো এটা টোটাল 7টা পোষ্ট মুকলি কৰা হৈছে আৰু এটা লোকেশন সমূহ দিয়া হৈছে এখিনি আপোনালোকে ভালদৰে চাই যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে আবেদন কৰিব পাৰিব স্যালাৰিটো নেগেটিবল কিমান টকা দৰমহা দিব ইয়াতে হেতু মেনশন কৰা হোৱা নাই আপোনালোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম বা CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছৰ 12 নম্বৰ পোষ্টটো হৈছে এ নিউলি ওপেন গেষ্ট হাউস ৰিকোয়াৰ্ড তো নতুনকৈ মুকলি কৰা এখন গেষ্ট হাউসৰ বাবে পোষ্ট মুকলি কৰিছে এক্সপেৰিয়েন্স মেনেজাৰ কুক হাউসকিপাৰ ফৰ ইমিডিয়েট এপইন্টমেন্ট যদি আপোনালোকে ইয়াতে থকা পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে এক্সপেৰিয়েন্স মেনেজাৰ কুক হাউসকিপাৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লাষ্ট ডেটটো আজিলৈকে দিয়া হৈছে আজিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব 13 নম্বৰ শেষৰ পোষ্টটো হৈছে ডিস্ট্ৰিক্ট কম্পিউটাৰ চেণ্টাৰ বঙাইগাঁও এণ্ড কাজলগাঁও ৰিকুৱাৰ্ছ কম্পিউটাৰ ফেচিলিটিজ young with experience may walk in interview লোৱা হ'ব 11 বজাত 21 সেপ্টেম্বৰৰ দিনা ইয়াৰ walk in interview হ'ব DCC বঙাইগাঁৱত তো ইয়াতে আপোনালোকে গৈ যদি কোনবা ইন্টাৰেষ্টেড আছে পোষ্টৰ বাবে DCC বঙাইগাঁৱত গৈ walk in interviewটো দিব পাৰিব দিন 11 বজাত লোৱা হ'ব আৰু ইয়াতে আপোনালোকৰ ইয়ং বিচৰা হৈছে ইয়াৰ লগতে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচৰা হৈছে কম্পিউটাৰ ফেচিলিটিছৰ কাৰণে যদি কোনোবা ইন্টাৰেষ্টেড আছে ইন্টাৰভিউটো দি আহিব ইন্টাৰভিউটো যদি ভালদৰে দিয়ে পোষ্টটো আপোনালোকে পাই যাব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে সকলোবোৰ ডিটেইলছ দিয়া হৈছে তাতে আপোনালোকে কন্টাক্ট কৰি পোষ্টৰ কাৰণে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে সেই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আজি ভিডিওটো ইমানে আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো এটা লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ